ইজৰাইল আৰু হামাছৰ যুদ্ধই 4 মাহ অতিক্ৰম কৰিবৰ হল। আৰু এই যুদ্ধৰ মাজতে এটাৰ পিছত আনটো সঞ্চলকৰ তথ্য, এটাৰ পিছত আনটো বিস্ফোৰক তথ্য সন্মুখলৈ আহি আছে। এই যুদ্ধৰ মাজত আহিছে এইবাৰ আন এটা বিস্ফোৰক তথ্য। গাজাত হামাছে পণবন্দী কৰি ৰখা ইজৰাইলৰ বহু মহিলা আৰু তৰুণী বা যুৱতী এতিয়া অন্তঃসত্ত্বা হৈছে। পাশৱিক যৌন নিৰ্যাতন, পাশৱিক যৌন আতিশায্য চলাইছে হামাছে ইজৰাইলৰ পণবন্দী মহিলাসকলৰ ওপৰত। এনেকুৱাই এটা চাঞ্চল্যকৰ তথ্য এতিয়া জোকাৰিছে ইজৰাইল। 7 অক্টোবৰত ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰি হামাছ সন্ত্ৰাসবাদীয়ে যি নৰহত্যা চলাইছিল, যি ধৰণৰ হত্যাযজ্ঞ চলাইছিল, যৌন উৎপীড়ন চলাইছিল, তাৰ মাজৰ পৰাই প্ৰায় 250 ইজৰাইলী নাগৰিকক বন্দী কৰি গাজালৈ লৈ আহিছিল হামাছে। আৰু সেই বন্দীসকলক মুকলি কৰিবৰ বাবে ইজৰাইলে বিগত 4 মাহ ধৰি অভিযান চলাই আছে। হামাছক প্ৰত্যাহ্বান জনাই আহিছে, হামাছক আত্মসমৰ্পণ কৰিবলৈ সকীয়াই আহিছে আৰু পণবন্দীসকলক বিনা চৰ্তে মুকলি কৰি দিবলৈ বাৰে বাৰে সকীয়াই আহিছে ইজৰাইলে। কিন্তু এতিয়াও প্ৰায় 130ৰো অধিক বন্দীক হামাছে নিজৰ কবলত ৰাখিছে গাজা ষ্ট্ৰীপৰ কোনো গোপন স্থানত। সেই 130ৰো অধিক পণবন্দীক এতিয়াও মুকলি কৰি আনিব পৰা নাই ইজৰাইলে, আৰু যাক লৈ ইজৰাইলতো প্ৰতিবাদৰ সন্মুখীন হৈছে চৰকাৰ, প্ৰতিবাদৰ সন্মুখীন হৈছে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহু। আৰু এই পণবন্দীসকলক মুকলি কৰাৰ বাবেই বিগত বৰ্ষৰ নৱেম্বৰ মাহৰ শেষৰ ভাগত 7 দিনৰ বাবে যুদ্ধবিৰতিও হৈছিল। উভয় পক্ষৰ মাজত 7 দিনীয়া যুদ্ধবিৰতিত বন্দী বিনিময় পৰ্ব চলিছিল, য'ত পেলেষ্টাইনী কাৰাবন্দীসকলক মুকলিৰ বিনিময়ত হামাছে মুকলি কৰি দিছিল ইজৰাইলৰ প্ৰায় 105গৰাকী পণবন্দীক। কিন্তু বাকী ৰৈ গ'ল এতিয়াও প্ৰায় 130ৰ পৰা 32গৰাকী পণবন্দী। আৰু সেই পণবন্দীসকলৰ মাজত অধিকাংশই মহিলা আছে, কিশোৰী আছে, যুৱতী আছে, তৰুণী আছে। আৰু সেই মহিলাসকলৰ ওপৰতে হামাছে এনেদৰে বৰ্বৰভাৱে, পাশৱিকভাৱে যৌন আতিশায্য চলোৱাত আনকি অন্তঃসত্ত্ব হোৱাৰো তথ্য প্ৰকাশ পাইছে বিভিন্ন প্ৰতিবেদনত, যাক লৈ উদ্বিগ্ন হৈ উঠিছে বৰ্তমান ইজৰাইল চৰকাৰ। আৰু এই উদ্বিগ্নতাৰ বাবেই আনকি ইজৰাইলৰ চৰকাৰে এতিয়া ইজৰাইলৰ চিকিৎসালয়সমূহৰ সৈতেও যোগাযোগ স্থাপন কৰিছে, বিশেষজ্ঞসকলৰ সৈতে এখন কমিটিও গঠন কৰিছে ইজৰাইল চৰকাৰে। এই ক্ষেত্ৰত ইজৰাইল চৰকাৰে কৈছে যিসকল মহিলা, যিসকল তৰুণী হামাছৰ যৌন আতিশায্যত অন্তঃসত্ত্বা হৈছে, তেওঁলোকে সন্তান জন্ম দিব বিচাৰে নে সন্তান গৰ্ভপাত কৰিব বিচাৰে, এই সন্দৰ্ভতো এক বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এই বিষয়ে সেই মহিলাসকলে এই বিশেষ কমিটিৰ সৈতে যোগাযোগ কৰিব পাৰিব বুলিও কোৱা হৈছে ইজৰাইল চৰকাৰৰ তৰফৰ পৰা। গতিকে এনেকুৱা এটা পৰিস্থিতিত যথেষ্ট উদ্বিগ্ন হৈ পৰিছে সমগ্ৰ বিষয়টোক লৈ। যিসকল 105গৰাকী পণবন্দীক ইতিমধ্যেই মুকলি কৰি দিয়া হৈছে তাৰ ভিতৰত সৰহসংখ্যকে মহিলা আছিল, তৰুণী আছিল, আৰু সেইসকলেও বন্দীত্বৰ পৰা মুকলি হৈ আহি যি ধৰণৰ কথা উল্লেখ কৰিছিল, হামাছৰ নৃশংসতাৰ কথা, হামাছৰ বৰ্বৰতাৰ কথা, তাৰ মাজৰো একাংশ মহিলা গৰ্ভৱতী হয়, অন্তঃসত্ত্বা হয়। ইফালে যি 132গৰাকী এতিয়াও হামাছৰ কবলত আছে, তাৰ মাজতো সেই তৰুণীসকলক, সেই মহিলাসকলক যেনেদৰে যৌন আতিশায্য চলাইছে তাৰ পৰিণতিত অন্তঃসত্ত্বা হৈছে বহুসংখ্যক মহিলা বা পণবন্দী। ইজৰাইল চৰকাৰৰ তৰফৰ পৰা লগতে কোৱা হৈছে যে যিসকল মহিলাই গৰ্ভপাত নকৰে তেওঁলোকক আৰ্থিক সাহায্য আগবঢ়াব চৰকাৰে। উল্লেখযোগ্য যে বিগত বৰ্ষৰ 7 অক্টোবৰত ইজৰাইলত হামাছৰ যি আক্ৰমণ, সেই আক্ৰমণৰ পাছতেই সলনি হৈ যায় সমগ্ৰ দেশখনৰে ছবি। বহু ইজৰাইলী বন্দী হয় গাজাত। বন্দী অৱস্থাত ইজৰাইলী মহিলা আৰু তৰুণীসকলৰ ওপৰত এনেদৰে এতিয়া যৌন আতিশায্যৰ ছবি প্ৰকাশ পাইছে। আৰু পণবন্দী অৱস্থাতে পাশৱিকভাৱে হামাছ সন্ত্ৰাসবাদীৰ সেই ধৰ্ষণৰ বলি হোৱা যিসকল মহিলা গৰ্ভৱতী হোৱাৰ সম্ভাৱনাৰ কথা কোৱা হৈছে, সেই অবাঞ্ছিত গৰ্ভধাৰণৰ সম্ভাৱনাৰ মোকাবিলা কৰিবৰ বাবেই এই পৰিকল্পনা এতিয়া গ্ৰহণ কৰিছে ইজৰাইল চৰকাৰে। গাজাত ধৰ্ষণৰ বলি কোনো ইজৰাইলী মহিলা গৰ্ভৱতী হ'লে সেই সন্তান জন্ম দিব নে গৰ্ভপাত কৰিব সেই সন্দৰ্ভত সিদ্ধান্ত ল'ব লাগিব মহিলাগৰাকীয়ে নিজেই। আৰু সেইবাবেই বেঞ্জামিন নেতানেহু চৰকাৰে দেশৰ বিভিন্ন হাস্পতাল আৰু চিকিৎসকসকলৰ সৈতে আলোচনা কৰি এক বিশেষজ্ঞসকলক লৈ কমিটিও গঠন কৰিছে। বন্দী অৱস্থাৰ পৰা মুক্তি পোৱা গৰ্ভৱতী মহিলাসকলে গৰ্ভপাতৰ বাবে এই কমিটিৰ ওচৰত আবেদন কৰিব পাৰিব। হয়, প্ৰায় 250গৰাকী পণবন্দী হামাছৰ কবলত আছিল, যি নেকি 7 অক্টোবৰত তেওঁলোকে গাজালৈ লৈ আহিছিল ইজৰাইলৰ এইসকল নাগৰিকক। 7-দিনীয়া যুদ্ধবিৰতিৰ সময়ছোৱাত 105জনে মুক্তি লাভ কৰিলে।
132 জন এতিয়াও বন্দী হৈ আছে আৰু তাৰ মাজৰ 28 গৰাকী পণ বন্দীৰ মৃত্যু হোৱাৰ কথাও সদৰি কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। এনে পৰিপ্ৰেক্ষিতত ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে নিজৰ দেশখনতে প্ৰতিবাদৰ সন্মুখীন হৈছে। বেঞ্জামিন নেতানেহুৰ নিজৰ ব্যক্তিগত বাসগৃহ জেৰুজালেমত থকা ব্যক্তিগত বাসগৃহৰ সন্মুখতো আনকি পণবন্দীসকলৰ পৰিয়ালৰ লোকসকলে অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। অতি শীঘ্ৰেই তেওঁলোকৰ আত্মীয়ক হামাছৰ কবলৰ পৰা গাজাৰ পৰা উদ্ধাৰ কৰি অনাৰ বাবে দাবী উত্থাপন কৰিছে। যুদ্ধবিরতির ক্ষেত্রত হেঁচা প্রয়োগ করেছে। যুদ্ধবিরতির মাজেরে হলেও বন্দীসকলক মুকলি করে অনার দাবিরে তম্বু তরি হলেও অবস্থান করে প্রতিবাদ সাব্যস্ত করেছে প্রধানমন্ত্রীর বাসগৃহর সম্মুখত। কিন্তু এনে প্রবল হেঁচা সত্ত্বেও ইসরায়েলের প্রধানমন্ত্রীগুলিয়ে নিজের স্থিতিত অটল আছে বিগত সময়সাত। কিন্তু তার মাজত শেহতিয়া খবর আহিছিল যে উভয় পক্ষই দুমাহর বাবে যুদ্ধবিরতির ক্ষেত্র আলোচনা করেছে। ইসরায়েলের দাবি এই যুদ্ধবিরতির জড়িয়ে হামাসে বন্দী করে রখা প্রতিগী বন্দীক মুক্তি করে দিব লাগিব। আর ঠিক তেদরে হামাসে দাবি করে আহিছে যে গাজার পৰা ইসরায়েলি সেনা প্রত্যাহার করে গাজার শাসনভার পুনের হামাসর হাতত অর্পণ করব লাগিব। যিসকল প্যালেস্তাইনী কারাবন্দী ইসরায়েলত আছে সেই কারাবন্দীসকলকো মুকলি করে দিব লাগিব ইসরায়েলে। এনে বিভিন্ন শর্ত আরোপ করে আছে উভয় পক্ষের মাজত। কিন্তু কোনো একটা পক্ষই এই মুহূর্তত এই শর্তসমূহ সম্মতি প্রদান করা নাই। তার মাজতে হামাসর এজন শীর্ষ নেতায় কৈছে যে এতিয়া আর কোনো ধরনের নিশ্চয়তা নাই যে হামাসর কবলের পর বন্দীসকলক মুকলি করে দিয়া হব। এনেকা ধরনের স্থিতিও প্রকাশ করেছে হামাসর কোনো শীর্ষ নেতায়, যাক লৈ পুনের সুচ্চার হয়ে পড়েছে, খর্গহস্ত হয়ে পড়েছে ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানেহু। এই বিষয়টুক লৈ ইসরায়েলত এতিয়া দ্বিবিভক্ত হৈ পৰিছে ইসরায়েলের জনতা, যে হামাসৰ বিৰুদ্ধে যুদ্ধ বন্ধ কৰি ইসরায়েলীসকলক মুকলি কৰি আনিব লাগে, পণবন্দীসকলক মুকলি কৰি আনিব লাগে। এই বিষয়টুক লৈ ইসরায়েল দ্বিবিভক্ত হোৱা সত্ত্বেও কিন্তু ইসরায়েলের প্রধানমন্ত্রীগৰাকীয়ে অভিযান চলাই আছে গাজা ষ্ট্ৰিপত। শেহতীয়াকৈ পুনৰ 195 গৰাকী লোকৰ মৃত্যু হৈছে। এই পৰ্যন্ত যুদ্ধৰ এই 4 মাহৰ সময়ছোৱাত গাজা ষ্ট্ৰিপত 25,000 লোকে প্ৰাণ হেৰুৱাইছে। ইসরায়েলে দাবি করেছে তার মাজত 9,000 হয়েছে হামাস সন্ত্রাসবাদী। ইফালে নিরপরাধী লোকর মৃত্যুয়ে সমগ্র বিশ্বক এই মুহূর্তত ব্যথিত করেছে, যার বাবে আন্তঃরাষ্ট্রীয় মঞ্চসমূহে এতিয়াও ইসরায়েলের উপর হেঁচা প্রয়োগ করে আছে। বর্ধিত যুদ্ধবিরতির ক্ষেত্রে বিভিন্ন ধরনের আলোচনা, এখনের পিছত আনখন বৈঠক, এটার পিছত আনটো প্রস্তাব গ্রহণ করে থাকা হয়েছে। শেহতীয়াকৈ পুনের দক্ষিণ গাজাত দুটাকৈ অট্টালিকা ধ্বংস করা যুঁজা চলাই আছিল ইসরায়েলী সেনাই, দুটাকৈ মাইন সংস্থাপন করে আছিল। আর তেনে সময়তেই প্যালেস্তাইনী সন্ত্রাসবাদীয়ে রকেটেরে আক্রমণ করে ইসরায়েলী সেনার উপর, আর সেই রকেটে আহি সেই মাইনত আঘাত করা বৃহৎ বিস্ফোরণের ঘটনা সংঘটিত হয়, যত ইসরায়েলের 24 গৰাকী সেনায় প্রাণ হেরুবলিয়া হয়। আর তার পিছতে খান ইউনিস, দক্ষিণ গাজার খান ইউনিস ঘেরি ধরে ইসরায়েলী সেনায়, আর তার পিছত আক্রমণ পুনের তীব্রতর করে তুলিছে। গতি এনেকা একটা পরিস্থিতি, দুমাহর যুদ্ধবিরতিত কোনে সম্মতি প্রদান করব, উভয়পক্ষ সম্মতি প্রদান করবনে, শর্তসমূহ মানিবনে উভয়পক্ষ, এনে বিভিন্ন ধরনের জল্পনা কল্পনা চর্চা তুঙ্গত থাকার মাজতে পোহরলৈ আহিছে এই খবর যে হামাসর নৃশংসতার বলি হয়েছে পণবন্দীসকল, হামাসর বর্বরতার পৈশাচিকতার বলি হয়ে অন্তঃসত্ত্বা হয়েছে পণবন্দী হয়ে থাকা বহু মহিলা তথা তরুণী।